দপ দপ ডাউ ডাউ কৈ তাৰমানে ঘৰটোত মোৰ ঘৰটোত জুই লাগি গ'ল। তাৰমানে মোৰ ষ্ট'ৰ ঘৰ আছিলে সেইটো। মোৰ ঘৰুৱা বহুত সামগ্ৰী আছিল তাতে, এইবিলাক ডাউ ডাউকৈ জ্বলি শেষ হৈ গ'ল। লগতে মোৰ এখন লগতে মোৰ গেৰেজটো আছিল, গাড়ী থোৱা গেৰেজটো, তাত মোৰ এখন হুণ্ডাই বিলাসী বাহন নিয়স আইটেন নিয়স আৰু সেইখনো আছিল, সেইখনো জ্বলি ভস্মিত হৈ গ'ল। গাড়ীখনৰ নম্বৰ আছিল AS01EY1135। মোৰ বোধেৰে তাৰমানে এইটো শ্বৰ্ট চাৰ্কিটৰ মোৰ লাগিছে। এতিয়া বিতং মানে কি বাকী পুলিচে তদন্ত কৰি কেনেহে এইটো বুজিব, কিন্তু মই জুইকুৰা লাগি থকাত মই পাইছোঁ কি কি সূত্ৰলৈ জুইকুৰা লাগিল সেইখিনি কথা মই নাজানো। তাৰমানে তাৰমানে জুই লগোৱাৰ পাছত মোৰ পৰিয়াল আৰু মোৰ ছোৱালী তেওঁলোকে ৰাস্তাত চিঞৰ বাখৰ কৰিছিল। চিঞৰ বাখৰ কৰাৰ পাছত ওচৰ চুবুৰীয়া আৰু মোৰ গাঁওবাসী সকলোৱে ওলাই আহিছে, সকলোৱে ওলাই বাল্টিং চাল্টিং লৈ আহি কেনে একদম পুৰা পানী মৰাত লাগিল। ফায়াৰ ব্ৰিগেড তাৰমানে আমাৰ যেতিয়া জুই লোকেল মানুহখিনিয়ে তাৰমানে আমাৰ গাঁওবাসীয়ে যেতিয়া জুইটো কণ্ট্ৰল কৰিল, কণ্ট্ৰল কৰাৰ পাছত তাৰমানে আমাৰ ফায়াৰ ব্ৰিগেড আহি পাৰিল। ফায়াৰ ব্ৰিগেডো আহিছে তাৰমানে আমাৰ জাগীৰত য'ত নেকি ফায়াৰ ব্ৰিগেড নাই, তেওঁলোক দূৰৰ মৰিগাঁৱৰ পৰা আহিল এখন আৰু সোণাপুৰৰ পৰা এখন আহিছিল। অহাৰ পাছত যি তেওঁলোকে আহি পানী ভালকৈ মাৰি থৈ গৈছে আৰু।